Wat moet u mij zo?
তেখেতসকলৰ ওচৰত আমি কাটৰে অনুৰোধহে জনাইছোঁ যাতে এইটো আমাৰ এৰাই নাযায়, কাৰণ সাহিত্য এইটো কৈছে যে সাহিত্য সংগীত কলাবিহীন চাইচাক কচু ন বিছানং ন পুৰিচং ন তিনং সাধন্তী শোভাইমং কচু, অৰ্থাৎ সাহিত্য সংগীত কলা যাৰ নাই তেওঁ পশুতুল্য, তেনেকুৱা পশু যে পিত নথকা আৰু নেজ নথকা, যে ঘাঁহ নেখাই জীয়াই আছে পশুবিলাকৰহে সৌভাগ্য। সেইকাৰণে আমি যত্ন কৰিছোঁ যাতে সাহিত্য সংগীত কলাৰ লৈ আমি সেইভাগকে মুখ্য কৰি গৰখীয়া সবাহৰ লগতে সমাজ ৰাখি আমি যাতে এইবিলাকো আমাৰ আগবাঢ়ি যাওক তাৰ কাৰণে আমি চিন্তা চৰ্চা কৰি আছোঁ। এইটো কাম হ'ল নেকি? এই এই কচুকেইটা এটা কচু দেই দাইলতে এইটো ধুই